প্ৰত্যেকজন অসমীয়া মানুহৰ এইটো সন্দেহ যে জোনমনি ৰাভা নামৰ পুলিচ বিষয়াগৰাকীক হত্যা কৰা হৈছে। এতিয়া চি বি আইয়ে এনেকুৱা ধৰণৰ চাৰ্জশ্বীট দাখিল কৰাটোক লৈ আগৰ পৰাই মানুহে সন্দেহ কৰি আছিলে যে গভৰ্ণমেণ্টে এই বিষয়টো লুকুৱাবলৈ চেষ্টা কৰিছে, আৰু সেইকাৰণে হয়তো চি বি আই আজিকালি কাৰ কেনেকৈ নিয়ন্ত্ৰণত থাকে আমি সকলোৱে জানো। মই সেইকাৰণে ভাবোঁ যে এই গোটেই বিষয়টো আচলতে জোনমনি ৰাভাৰ মৃত্যুৰ বিষয়টো এতিয়াও চিটিং জাজৰ এখন কমিটি কৰি তাৰ এনকোৱাৰীৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মানে আপুনি ক'ব বিচাৰিছে জোনমনি ৰাভাৰ লগত অন্যায় হৈছে? ডেফিনেটলি জোনমনি ৰাভাৰ মৃত্যুৰ বিষয়টো মই ভাবোঁ যে যিধৰণে তদন্ত হ'ব লাগিছিলে সেইধৰণে হোৱা নাই, আৰু জোনমনি ৰাভাৰ পৰিয়ালে আৰু অসমবাসী ৰাইজে ন্যায় পোৱা নাই। চি বি আই মেনেজ হৈছে সেইটো মই নাজানো, কিন্তু ন্যায়টো পোৱা নাই। এইটো প্ৰত্যেকজন অসমীয়া মানুহৰ এইটো সন্দেহ যে জোনমনি ৰাভা নামৰ পুলিচ বিষয়াগৰাকীক হত্যা কৰা হৈছে। এতিয়া চি বি আইয়ে এনেকুৱা ধৰণৰ চাৰ্জশ্বীট দাখিল কৰাটোক লৈ আগৰ পৰাই মানুহে সন্দেহ কৰি আছিলে যে গভৰ্ণমেণ্টে এই বিষয়টো লুকুৱাবলৈ চেষ্টা কৰিছে, আৰু সেইকাৰণে হয়তো চি বি আই আজিকালি কেনেকৈ নিয়ন্ত্ৰণত থাকে আমি সকলোৱে জানো। মই সেইকাৰণে ভাবোঁ যে এই গোটেই বিষয়টো আচলতে জোনমনি ৰাভাৰ মৃত্যুৰ বিষয়টো এতিয়াও চিটিং জাজৰ এখন কমিটি কৰি তাৰ এনকোৱাৰীৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মানে আপুনি ক'ব বিচাৰিছে জোনমনি ৰাভাৰ লগত অন্যায় হৈছে? ডেফিনেটলি জোনমনি ৰাভাৰ মৃত্যুৰ বিষয়টো মই ভাবোঁ যে যিধৰণে তদন্ত হ'ব লাগিছিলে সেইধৰণে হোৱা নাই, আৰু জোনমনি ৰাভাৰ পৰিয়ালে আৰু অসমবাসী ৰাইজে ন্যায় পোৱা নাই। চি বি আই মেনেজ হৈছে সেইটো মই নাজানো, কিন্তু ন্যায়টো পোৱা নাই। এইটো প্ৰত্যেকজন অসমীয়া মানুহৰ এইটো সন্দেহ যে জোনমনি ৰাভা নামৰ পুলিচ বিষয়াগৰাকীক হত্যা কৰা হৈছে। এতিয়া চি বি আইয়ে এনেকুৱা ধৰণৰ চাৰ্জশ্বীট দাখিল কৰাটোক লৈ আগৰ পৰাই মানুহে সন্দেহ কৰি আছিলে যে গভৰ্ণমেণ্টে এই বিষয়টো লুকুৱাবলৈ চেষ্টা কৰিছে, আৰু সেইকাৰণে হয়তো চি বি আই আজিকালি কেনেকৈ নিয়ন্ত্ৰণত থাকে আমি সকলোৱে জানো। মই সেইকাৰণে ভাবোঁ যে এই গোটেই বিষয়টো আচলতে জোনমনি ৰাভাৰ মৃত্যুৰ বিষয়টো এতিয়াও চিটিং জাজৰ এখন কমিটি কৰি তাৰ এনকোৱাৰীৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মানে আপুনি ক'ব বিচাৰিছে জোনমনি ৰাভাৰ লগত অন্যায় হৈছে? ডেফিনেটলি জোনমনি ৰাভাৰ মৃত্যুৰ বিষয়টো মই ভাবোঁ যে যিধৰণে তদন্ত হ'ব লাগিছিলে সেইধৰণে হোৱা নাই, আৰু জোনমনি ৰাভাৰ পৰিয়ালে আৰু অসমবাসী ৰাইজে ন্যায় পোৱা নাই। চি বি আই মেনেজ হৈছে সেইটো মই নাজানো, কিন্তু ন্যায়টো পোৱা নাই। এইটো প্ৰত্যেকজন অসমীয়া মানুহৰ এইটো সন্দেহ যে জোনমনি ৰাভা নামৰ পুলিচ বিষয়াগৰাকীক হত্যা কৰা হৈছে। এতিয়া চি বি আইয়ে এনেকুৱা ধৰণৰ চাৰ্জশ্বীট দাখিল কৰাটোক লৈ আগৰ পৰাই মানুহে সন্দেহ কৰি আছিলে যে গভৰ্ণমেণ্টে এই বিষয়টো লুকুৱাবলৈ চেষ্টা কৰিছে, আৰু সেইকাৰণে হয়তো চি বি আই আজিকালি কেনেকৈ নিয়ন্ত্ৰণত থাকে আমি সকলোৱে জানো। মই সেইকাৰণে ভাবোঁ যে এই গোটেই বিষয়টো আচলতে জোনমনি ৰাভাৰ মৃত্যুৰ বিষয়টো এতিয়াও চিটিং জাজৰ এখন কমিটি কৰি তাৰ এনকোৱাৰীৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে। মানে আপুনি ক'ব বিচাৰিছে জোনমনি ৰাভাৰ লগত অন্যায় হৈছে? ডেফিনেটলি জোনমনি ৰাভাৰ মৃত্যুৰ বিষয়টো মই ভাবোঁ যে যিধৰণে তদন্ত হ'ব লাগিছিলে সেইধৰণে হোৱা নাই, আৰু জোনমনি ৰাভাৰ পৰিয়ালে আৰু অসমবাসী ৰাইজে ন্যায় পোৱা নাই।